আজি মই তৈয়াৰ কৰিবলৈ কৰিছোঁ চিকেন চুপ। আপোনালোকৰ আগত চিকেন চুপৰ পদ্ধতিৰ বিষয়ে মই কিছু জনাই দিছোঁ। এয়া এনেকৈ মই চিকেনখিনি প্ৰথমে ঘিউত কিছু ফ্ৰাই কৰি ল'ব লাগে। তাৰপিছতে এইখিনি আগৰ দিনৰ আইতা মাহঁতে বনোৱাৰ দৰে জক চৰুৱা টাইপত মই ইয়াক কুকাৰত সিজাই লৈছোঁ। অলপ নহৰু, অলপ গাজৰ পিহা, অলপ জালুক গুড়ি, তেজপাত, অকণমান ইলাচি, বৰ বিশেষ মছলাৰ প্ৰয়োগ কৰা নাই। স্বাস্থ্যৰ কাৰণে যথেষ্ট ভাল এই চুপবিধ। ইয়াত আপোনালোকে গ্ৰাহতাৰ বাবে, চুপৰ গ্ৰাহতা আনিবৰ কাৰণে কণীও ফিটি মিলাই দিব পাৰে। এইদৰেই আপোনালোকেও প্ৰস্তুত কৰি উপভোগ কৰক। আপোনালোকে এই চুপৰ মেমৰিৰ বিষয়ে কিছু মোকো লগতো অৱগত কৰাব, জনাব। মই সুখী হ'ম আৰু আপোনালোকে এয়াও কেনেকুৱা পাইছে সেয়াও জনাব।